Hello everyone, and today I am going to discuss how important was the empire. So how important was the Mauryan empire? সাম্ৰাজ্যখন মানে মৌৰ্য সাম্ৰাজ্যখন কিমান গুৰুত্বপূৰ্ণ আছিল। So this Mauryan empire was established by Chandragupta Maurya in 321 BC, and he not only established the empire, it's a vast empire. He extended its boundaries to Afghanistan. Okay, so as we study the history in 19th century, the historians, not only the Indian historians, the European historians also began to reconstruct ancient India's past, and the emergence of the Mauryan Empire was regarded as a landmark in the history of Indian subcontinent. And here, the Indian historians tried to glorify the Indian history or India's ancient past, and the India's historians or the nationalist historians glorified ancient India's past. Why? Because the European historians, the colonial historians, okay, the colonial historians actually tried to reconstruct India's ancient past, and they actually compare ancient India's past with the ancient European's past. Okay, so the nationalist historians tried to glorify India's past before the colonial or European historians. আমি যদি চাওঁ যে 19 শতিকাৰ পৰা ব্ৰঞ্জীবিদসকলে ভাৰতবৰ্ষৰ ব্ৰঞ্জীবিদেই নহয় বাহিৰৰ বা ইউৰোপৰ ব্ৰঞ্জীবিদসকলে বা উপনিৱেশিক ব্ৰঞ্জীবিদসকলে কি কৰিছিলে ভাৰতবৰ্ষৰ ব্ৰঞ্জী যেটো পুৰণি ইতিহাস পুনৰুদ্ধাৰৰ চেষ্টা কৰিছিলে। আৰু আমি জানো যে সেই সময়ত ভাৰতবৰ্ষৰ কাৰ অধীনত আছিলে, ব্ৰিটিছৰ অধীনত আছিলে। আৰু সেই সময়ত এই ব্ৰঞ্জীবিদসকলে কি কৰিছিলে ইউৰোপৰ হিষ্ট্ৰী আৰু ভাৰতবৰ্ষৰ হিষ্ট্ৰী, ইউৰোপৰ ব্ৰঞ্জী আৰু ভাৰতবৰ্ষৰ ব্ৰঞ্জীৰ মাজত কি হৈছিলে তুলনামূলক অধ্যয়ন কৰিছিলে। সেইবাবে আমাৰ ভাৰতবৰ্ষৰ যিখিনি ব্ৰঞ্জীবিদ আছিলে, যিসকল ব্ৰঞ্জীবিদসকল আছিলে, তেওঁলোকে কি কৰিছিলে ভাৰতবৰ্ষৰ ইতিহাস হওক, পুৰণি ইতিহাস হওক, যিমান ধৰা গুৰুত্বপূৰ্ণ আছিলে ভাৰতবৰ্ষৰ পুৰণি ইতিহাস তাতকৈ অধিক গুৰুত্বপূৰ্ণ হিচাপে দেখুৱাবলৈ চেষ্টা কৰিছিলে। আৰু সেই হেতুকে এই মৌৰ্য সাম্ৰাজ্যখন এই ক্ষেত্ৰত বহুত গুৰুত্বপূৰ্ণ, কিয়নো মৌৰ্য সাম্ৰাজ্যৰ যোগেদি তেওঁলোকে দেখুৱাব বিচাৰিছিলে যে অশোকৰ নিচিনা এজন ৰজা, কি হৈছিলে আমি সমগ্ৰ পৃথিৱীতে বিচাৰিলে আমি নাপাম, সেই কথাটো তেওঁলোকে দেখুৱাবলৈ বিচাৰিছিলে। এতিয়া চোৱা এটা প্ৰশ্ন আহিলে, there is a question that this vast empire, this vast Mauryan empire lasted only for 150 years. Why? গতিকে এই সাম্ৰাজ্যখন কিমান গুৰুত্বপূৰ্ণ আছিল, মাত্ৰ ইমান এখন ডাঙৰ সাম্ৰাজ্য কিয় মাত্ৰ 150 বছৰহে স্থিতি লৈ থাকিলে বা তিষ্ঠি থাকিবলৈ সক্ষম হ'ল? গতিকে তাৰ প্ৰশ্নৰ উত্তৰ আমি এটা ক'ব পাৰোঁ, দুটা আমি কাৰণ ক'ব পাৰোঁ। প্ৰথম কথাটো হ'ল যে সাম্ৰাজ্যখনৰ সকলো নগৰতে বা সকলো অংশতে কি হৈছিলে তেওঁলোকৰ শাসন ব্যৱস্থাটো তেওঁলোকৰ একে নাছিল বা তেওঁলোকে ৰাখিব পৰা নাছিল, কিয়নো সাম্ৰাজ্যখন বহুত বৃহৎ আছিল। আৰু দ্বিতীয়তে হ'ল তেওঁলোকৰ যিসকল উত্তৰাধিকাৰী আছিলে তেওঁলোক আছিলে দুৰ্বল উত্তৰাধিকাৰী, যেনেকৈ অশোক বা চন্দ্ৰগুপ্ত মৌৰ্য আছিল অতিকৈ শক্তিশালী ৰজা বা সম্ৰাট, কিন্তু তেওঁলোকৰ তুলনাত অশোকৰ মৃত্যুৰ পাছত তেওঁৰ উত্তৰাধিকাৰীসকল কি আছিলে খুব অতিকৈ দুৰ্বল আছিল। আৰু সেইবাবেহে এই দুটা প্ৰধান কাৰণৰ বাবে হয়তো এই সাম্ৰাজ্যখন ধ্বংসপ্ৰাপ্ত হ'ল। So why Mauryan empire lasted only for 150 years? So the answer is first of all, the control was not uniform. The political control was not uniform because of the vastness of the empire. And the second cause, the weak successor. Because of the weak successor, this
the Mauryan Empire began to be declined. Okay, so these are the causes because of the decline. So this Mauryan Empire began to decline after the death of Asoka in 232 BC, and the last king was Brihadatta, was assassinated by Pushyamitra Sunga in 185 BC by his general. Okay, Pushyamitra Sunga was his general, Brihadatta's general, in 185 BC, and this Pushyamitra Sunga established Sunga dynasty, and by 2nd century BC, new chiefdoms or new notions of new kingdoms were emerged in several parts of Indian subcontinent. কি হৈছিলে কেতিয়া মৌৰ্য সাম্ৰাজ্যখন কেতিয়া ধ্বংসপ্ৰাপ্ত হ'বলৈ আৰম্ভ কৰিছিলে আমি যদি চাওঁ অশোকৰ মৃত্যুৰ পিছতে এই সাম্ৰাজ্যখন লাহে লাহে কি হৈছিলে ধ্বংস কৰাত পৰিছিলে আৰু শেষ সম্ৰাজ্য আছিলে বৃহদত্ত আছিলে শেষ সম্ৰাট আৰু প্ৰায় 232 খ্ৰীষ্টপূৰ্ব 232 খ্ৰীষ্টপূৰ্বত অশোকা ঢুকাইছিলে আৰু অশোকাৰ মৃত্যুৰ পাছতে কি হৈছিলে সাম্ৰাজ্যখন লাহে লাহে ধ্বংস কৰালৈ গৈছিলে আৰু প্ৰায় 185 খ্ৰীষ্টপূৰ্বত এই বৃহদত্তক তেওঁৰ নিজৰে জেনেৰেল আছিলে তেওঁৰ নিজৰে এজন কমান্ডাৰ আছিলে কোন সৈন্যৰ হেৰি আছিলে কোন আছিলে পুষ্যমিত্ৰ শৃংগ আৰু পুষ্যমিত্ৰ শৃংগই কি কৰিছিলে তেওঁক হত্যা কৰিছিলে আৰু তেওঁ শৃংগ বা শৃংগ সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে আৰু লাহে লাহে তাৰ পাছত প্ৰায় দ্বিতীয় খ্ৰীষ্টপূৰ্বৰ পৰা লাহে লাহে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত কি হৈছিলে নতুন নতুন কিছুমান ৰাজ্যই গঢ় লৈ উঠিছিলে নতুন নতুন ৰাজ্য গঢ় লৈ উঠিবলৈ সক্ষম হৈছিলে এতিয়া চাওঁ আমি নিউ নোশনস অফ kingdom or new nations of kingship আমি কি কৈছো ৰাজতন্ত্ৰ সম্পৰ্কে কিছুমান নতুন ধাৰণা গতিকে এই ৰাজতন্ত্ৰ সম্পৰ্কে নতুন ধাৰণা সমূহ কেনেদৰে গঢ় লৈ উঠিছিল আমি চাম so new notions of kingship ships and kings in the south আমি কি কৰিব পাৰো দক্ষিণাত্য অঞ্চলত কিছুমান নতুন নতুন ৰাজ্য গঢ় লৈ উঠিছিল আমি চাহা কেতিয়া হৈছিলে 2nd century BC বা দ্বিতীয় খ্ৰীষ্টপূৰ্বৰ সময়ৰ পৰা so from 2nd century BC onwards in Tamilakkan or the ancient Tamil country had flourished under the new kingdoms or new chiefdoms of Chola, Sera, Pandyas, etc. And these chiefdoms were situated in some parts of Tamil Nadu, Andhra Pradesh and Kerala. Okay, some parts of Tamil Nadu, Andhra Pradesh and Kerala. So আমি কি ক'ব পাৰিম খ্ৰীষ্টপূৰ্ব দ্বিতীয় শতিকাৰ পৰা তামিলনাক্কাম নামৰ যেটো আমি দাক্ষিণাত্য অঞ্চলৰ কথা ক'ব পাৰো তামিলনাক্কাম আৰু তাত কি গঢ় লৈ উঠিছিলে কিছুমান নতুন সৰ্দাৰ বা ৰজাসকল বুলি আমি ক'ব পাৰো নতুন নতুন ৰাজ্য গঢ় লৈ উঠিছিলে কাৰ অধীনত উঠিছিলে চোলা চেৰা আৰু পাণ্ড্যাসকলৰ অধীনত আৰু সেই অঞ্চলটো আমি কি বুলি ক'ব পাৰো কোনটো অঞ্চলত হৈছিলে বিশেষকৈ কেৰালা অন্ধ্ৰ প্ৰদেশ আৰু তামিলনাডু সো ইয়াত আমি কিছুমান নতুন কথা শিকিবলৈ পাম আমি এই বিলাকৰ বিষয়ে আমাৰ সমল আমি কৰ পৰা পাম সমল বুলি ক'লে আমি আমাৰ কিছুমান তামিল গ্ৰন্থ আৰু সংগম সাহিত্যৰ পৰা পাম এতিয়া কথাটো আহিলে আমি সংগম সাহিত্য মানে নো কি বা তামিলাক্কাম মানে নো কি okay let's see so here our sources are the early Tamil Sangam text to know about the new states or the kingdoms in Deccan and even in farther south. So now the question is, what is the Sangam text or Tamil Sangam literature or Sangam is? Okay, so now the Sangam is in South India is a landmark in her history. Okay, the word Sangam is the
Tamil form of the Sanskrit word Sangha, which means a group of persons or an association and the Tamil Sangam was an academy of poets. The Tamil Sangam was an academy of poets and bards, okay, who was flourished in 3 different periods and different places under the patronage of the Pandyan kings, and earliest Tamil works were composed in that time, okay. And the most important, say, the earliest Tamil work is Tolkappiyam. Earliest Tamil work is Tolkappiyam by Tokkapiyar. Tolkappiyam by Tokkapiyar. So note down the word Tolkappiyam, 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 Tolkappiyam. It's a work composed by Tokkapiyar. Tokkapiyar. T-O-K-K-A, Tokkapiyar, P-I-Y-A-R, Tokkapiyar. It's a Tamil grammar, okay? It's a Tamil grammar. এতিয়া আমি যদি কওঁ যে সংগম সাহিত্য মানেনো কি, সংগম সাহিত্য হ'ল সেই সময়ত আমি দক্ষিণাত্যত কিছুমান কি হৈছিলে, আমি ক'ব পাৰোঁ যে সংঘ, আমি তামিল শব্দটো ক'ৰ পৰা আহিছে বুলি ক'ব পাৰোঁ, সংস্কৃত সংঘ শব্দৰ পৰা আহিছে। সেইটো মানে কি হ'ল, তাৰ অৰ্থটো কি, সংঘ শব্দৰ অৰ্থটো কি আমি জানো যে এটা গ্ৰুপ বা মানুহৰ এটা কি, এটা জুম, এটা আমি এছ'চিয়েশ্যন বুলি ক'ব পাৰোঁ ন, এটা আমাৰ গোট, মানুহৰ এটা গোট। আৰু সেইটো কিহৰ গোট আছিলে, কবিসকলৰ এটা গোট। আৰু সেই কবিসকলৰ সেই গোটটোক কোনে পৃষ্ঠপোষকতা কৰিছিলে, পাণ্ড্য ৰজাসকলে। পাণ্ড্য ৰজাসকলে কি কৰিছিলে, তেওঁলোকক পৃষ্ঠপোষক কৰিছিলে কি কৰিবলৈ, বিভিন্ন ধৰণৰ কবিতা লিখিবলৈ, বিভিন্ন ধৰণৰ পুথিবাজি লিখিবলৈ তেওঁলোকক পৃষ্ঠপোষকতা কৰিছিলে। আৰু সেয়েহে সেই সময়ত কি হৈছিলে, সেই সময়ত এইটো আমি ক'ব পাৰোঁ কি বুলি ক'ব পাৰোঁ, সংগম সাহিত্য বুলি ক'ব পাৰোঁ। কেতিয়াৰ সংগম সাহিত্যটো, যিটো চোলা চেৰা বা পাণ্ড্যাসকলে যেতিয়া ৰাজত্ব কৰিছিলে সেই সময়, মানে আমি দ্বিতীয় খ্ৰীষ্টপূৰ্ব ছেকেণ্ড চেঞ্চুৰী বি চি টাইম। আৰু এতিয়া প্ৰথম কি কাম কৰা হৈছিলে, এখন সংস্কৃত গ্ৰামাৰ লিখা হৈছিলে, তামিল গ্ৰামাৰ লিখা হৈছিলে। সেইখনৰ নাম দিছিলে টলকাপ্পিয়াম। আৰু কোনে লিখিছিলে, টক্কাপিয়াৰ বুলি এজন কবিয়ে লিখিছিলে, এখন লিখিছিলে গ্ৰামাৰ লিখিছিলে। এতিয়া চাম, এই চৰ্দাৰসকল, চোলা চেৰা পাণ্ড্যাসকলৰ ক'ৰ পৰা আহিছিলে বা কেনেকৈ তেওঁলোকে ৰাজত্ব ইয়াত আৰম্ভ কৰিছিলে। এই চোলা চেৰা পাণ্ড্যা সাতবাহনা শক হুণ কুশান এওঁলোক ক'ৰ পৰা আহিছিলে বুলি ক'লে আমি ক'ব পাৰোঁ বেছিভাগ মধ্য এছিয়াৰ পৰা তেওঁলোকে ভাৰতবৰ্ষলৈ আহিছিলে। আৰু তেওঁলোকে আহি ভাৰতবৰ্ষত কি কৰিছিলে, এনেকুৱা ধৰণৰ সৰু বিশেষকৈ দাক্ষিণাত্য অঞ্চলত সৰু ৰাজ্য কিছুমান গঢ়ি তুলিছিলে। আৰু আমি যদি চাওঁ যে তেওঁলোকে এনেকুৱা ধৰণৰ সাম্ৰাজ্য গঢ়ি তুলিবলৈ তেওঁলোকৰ অৰ্থৰ যথেষ্ট প্ৰয়োজন হৈছিলে। আৰু এই অৰ্থসমূহ তেওঁলোকে ক'ৰ পৰা আহৰণ কৰিছিলে, যদি আমি চাওঁ, তেওঁলোকে এইবিলাক কি কৰিছিলে, বিভিন্ন ধৰণৰ কৰ কাটল বা বেপাৰ বাণিজ্যৰ পৰা তেওঁলোকে এই অৰ্থসমূহ আহৰণ কৰিছিলে। চ' মেনি চিফছ এণ্ড কিংছ লাইক চোলাছ, চেৰাজ, পাণ্ড্যাজ, সাতবাহনাছ, শাকাছ, হুনাছ, কুশানাছ, দে ডিৰাইভ ৰেভিনিউজ ফ্ৰম লং ডিষ্টেঞ্চ ট্ৰেড। ক'ৰ পৰা আৰম্ভ কৰিছিলে, ব্যৱসায় বাণিজ্য। দেয়াৰ ছ'চিয়েল অৰিজিন আৰ অফেন অবস্কিউৰ অৰ আনচাৰ্টেইন। দেয়াৰ ছ'চিয়েল ষ্টেটাছ, তেওঁলোকৰ যিটো সামাজিক তেওঁলোকৰ গুৰুত্ব আছিলে বা সামাজিক তেওঁলোকৰ যিটো পদমৰ্যাদা আছিলে, সামাজিক যিটো পদমৰ্যাদা আছিলে, সেইটো কি আছিলে, প্ৰায়ে আমি দেখিবলৈ পাওঁ কি তেওঁলোকৰ সেইটোৰ বিষয়ে কোনো ধৰণৰ জনা নগৈছিলে, কোনো ধৰণে ভালকৈ জনা নগৈছিলে। কিন্তু যেতিয়া তেওঁলোকে এবাৰ ক্ষমতালৈ আহিছিলে, তেওঁলোকে তেতিয়া পদমৰ্যাদা কি কৰিছিলে, মানে উচ্চ
উচ্চ পদমৰ্যাদা কি কৰিছিলে দাবী কৰিছিলে এখন সমাজত so the social origin of these rulers Cholas Cheras Pandya's Satavahanas are often uncertain but when they acquired power then they attempt to claim higher social status in a variety of ways so for example the Satavahanas the Kushanas they try to claim their social status in a variety of way okay তেওঁলোকে নিজৰ কি হৈছিলে যেটো পদমৰ্যাদা আছিল সমাজখনত তেওঁলোকৰ যেটো মৰ্যাদা আছিল হেতু কি কৰিছিল তেওঁলোকে এবাৰ ক্ষমতা লাভৰ পাছত আমি যদি চাওঁ উদাহৰণস্বৰূপে সাতবাহনসকল বা কুশানসকল তেওঁলোকে কি কৰিছিল এই পদমৰ্যাদা দাবী কৰিছিল যে আমাৰ যেটো অৰিজিন আমাৰ যেটো মূল হেতু কৰ পৰা আহিছে এটা ভাল খুটিৰ পৰা আহিছে আমাৰ অৰিজিনটো কি হল খুব ভাল অৰিজিন এটা আহিছে কৰ পৰা আহিছে হয়তো হেতু ভগৱানৰ পৰা আহিব পাৰে বা কোনবা ডাঙৰ ৰজাৰ পৰা আহিব পাৰে বা বেলেগ তেনেকুৱা ধৰণৰ কিছুমান হেৰি বিচাৰিছিলে পদমৰ্যাদা দাবী কৰিছিলে গতিকে এতিয়া যদি আমি চাওঁ পুৰোহিত ৰজাসকল তোমালোকৰ কিতাপত দিয়া মানে পুৰোহিত ৰজাসকল or the divine kings so let's discuss this divine kings then it may be clear that why the Satavahanas or the other rulers like Cholas or Cheras or the Kushanas they claim higher status in society let's see the divine king so here we again found claiming high status by the kings to specially legitimize their rule or to legalize their rule so the monarchs or the king said that he derived his right to rule directly from the will of God so for example the Kushana rulers considered themselves godlike and many Kushana rulers also adopted the title Devaputras or son of God এটা যদি আমি চাওঁ পুৰোহিত ৰজাসকল তেওঁলোকে ইয়াতো আমি আকৌ কি পাম যে ৰজাসকলে বা সম্ৰাটসকলে কি কৰিছিলে তেওঁলোকৰ যেটো পদমৰ্যাদা উচ্চ পদমৰ্যাদা তেওঁলোকে দাবী কৰিছিলে তেওঁলোকৰ অৰিজিনটো তেওঁলোকৰ মূলটো কৰ পৰা আহিছিলে বুলি কয় বহুত ৰজায়ে ভগৱানৰ পৰা আহিছিলে কিয় কৰিছিলে তেওঁলোকে টু লেজিটিমাইজ অৰ টু লিগেলাইজ তেওঁলোকৰ শাসনটো প্ৰজাসকলৰ ওপৰত তেওঁলোকৰ শাসনটো যে গ্ৰহণযোগ্য হেইটো দেখুৱাবলৈ তেওঁলোকে কি কৰিছিলে তেওঁলোকৰ যেটো পদমৰ্যাদা আছিল হেতু কি কৰিছিলে ভগৱানৰ লগত তুলনা কৰিছিলে বা ভগৱানৰ পৰা আহিছিলে বুলি কয় বা ঈশ্বৰৰ পৰা আহিছিলে বুলি কয় হেকাৰণে আমি যদি উদাহৰণস্বৰূপে চাওঁ বহুতো কুশান ৰজাসকলে কি কৰিছিলে এটা উপাধি লৈছিলে দেৱপুত্ৰ মানে কি ভগৱান বা ঈশ্বৰৰ পুত্ৰ এনেকুৱা ধৰণৰ কিছুমান উপাধি তেওঁলোকে গ্ৰহণ কৰিছিলে কিয় কৰিছিলে বুলি ক'লে তেওঁলোকৰ শাসনটো যাতে প্ৰজাই মানি লয় তেওঁলোকৰ শাসনটো যাতে প্ৰজাই মানি লয় সেইভাবে তেওঁলোকে এনেকুৱা ধৰণৰ কাম কিছুমান কৰিছিলে এতিয়া যদি আমি চাওঁ এটা উদাহৰণস্বৰূপে ব্ৰিটিছসকলে একেটা কামেই কৰিছিলে white man's burden so তেওঁলোকৰ কি আছিলে এটা বগা মানুহৰ তেওঁলোকৰ এটা বুজা বুলি কৈছিলে কেনেকুৱা ধৰণৰ বুজা চাবা ভাৰতবৰ্ষলৈ যেতিয়া ব্ৰিটিছসকল আহিছিলে তেওঁলোকে প্ৰজাবিলাকক কৈছিলে ভাৰতৰ লোকসকলক কৈছিলে যে আমাৰ ওপৰত এটা কি আছে আমাৰ ওপৰত এটা বুজা আছে কিহৰ বুজা যে তোমালোকক ভালকৈ আমি শাসন কৰা বুলি তেওঁলোকে কোৱা নাছিলে তেওঁলোকে কৈছিলে যে তোমালোকৰ ভালৰ বাবে তোমালোকৰ অৰ্থনৈতিক বা সামাজিক বা ৰাজনৈতিক উন্নতিৰ বাবে ইয়াত ব্ৰিটিছসকলৰ শাসনটো অতি প্ৰয়োজনীয় বুলি তেওঁলোকে কৈছিলে হোৱাইট মেনছ বাৰ্ডেন মানে কি they try to legalize their rule in India and it is necessary for the Indians for their developments, economic developments, political development, social development, educational development and British rule is necessary in India so they
said like that. So this divine king's policy and a white man's burden, the same okay, একেই এই বস্তুটা কি হল একেই বুলি কোৱা হৈছে. So Kushanas, who are the Kushanas? So these Kushanas came from Central Asia to India, and they ruled over a vast kingdom extending from Central Asia to northwest India, and the time period is say 1st century BCE to 1st century CE. And from contemporary inscriptions and textual evidence, we came to know about Kushana rulers and their rules. Okay, their coins and sculpture also give us a valuable information about the Kushana rulers, and their coins and sculpture also gives their notions of kingship. তেওঁলোকৰ ধাৰণা, তেওঁলোকৰ কিহৰ ওপৰত ধাৰণা, ৰজাৰ ওপৰত ধাৰণা বা তেওঁলোকৰ ৰাজতন্ত্ৰৰ ওপৰত কিছুমান ধাৰণা আমাক কিহে দিয়ে, তেওঁলোকৰ মুদ্ৰা আৰু তেওঁলোকৰ স্থাপত্য ভাস্কৰ্যসমূহে দিয়ে. আৰু স্থাপত্য ভাস্কৰ্য, মুদ্ৰা আৰু কিছুমান লিপিৰ পৰা আমি তেওঁলোকৰ বিষয়ে, লিপি আৰু গ্ৰন্থৰ পৰা তেওঁলোকৰ বিষয়ে আমি জানিব পাৰোঁ যে তেওঁলোক ক'ৰ পৰা আহিছিলে. তেওঁলোক ক'ৰ পৰা আহিছিলে, মধ্য এছিয়াৰ পৰা ভাৰতবৰ্ষলৈ আহিছিলে. So for example, the notions of kingship of the Kushanas at Mat near Mathura in UP, large statues of Kushana rulers were found, and which were installed in a shrine. And again similar statues were found in a shrine in Afghanistan. So this specially indicates their notion of kingship, and they considered themselves as Devaputra. তেওঁলোকে কি কৈছিলে, নিজকে দেৱপুত্ৰ বুলি কৈছিলে, আৰু তেওঁলোকৰ নিজৰ ডাঙৰ ডাঙৰ মূৰ্তিবোৰ সজাই পেলাই ক'ত ৰাখিছিলে, মন্দিৰৰ বেদীত ৰাখিছিলে. আৰু সেই মূৰ্তিসমূহ ক'ত ক'ত পোৱা গৈছিলে, আফগানিস্তানতো পোৱা গৈছিলে, এটা মন্দিৰত পোৱা গৈছিলে আফগানিস্তানৰ, আৰু উত্তৰ প্ৰদেশৰ মাত নামৰ এটুকুৰা জেগাত, মাত নামৰ এটুকুৰা জেগাত, মথুৰাৰ ওচৰৰ এটুকুৰা জেগাত কি হৈছিলে, তেওঁলোকৰ এটা এনেকুৱা মন্দিৰত এনেকুৱা মূৰ্তি, কুশানা ৰজাসকলৰ কিছুমান মূৰ্তি পোৱা গৈছিলে. মানে এইটো কি বুজাইছিলে, দিছ ইণ্ডিকেটছ হোৱাট, দে কনচিডাৰ দেমছেল্ফ গড লাইক. তেওঁলোকে নিজক কি বুলি ভাবিছিলে, ভগৱানৰ লগত তুলনা কৰিছিলে, তেওঁলোকে নিজকে ভগৱান বুলি কি কৰিছিলে, ভাবিছিলে. গতিকে এনেকুৱা ধৰণৰ পুৰোহিত ৰজাৰ বা ডিভাইন কিংছৰ আৰু কিছুমান পাম আমি গুপ্ত ৰুলাৰসকলৰ লগতো পাম, যে তেওঁলোকে নিজৰ কি কৰিছিলে, নিজক গ্ল'ৰিফাই কৰিছিলে. কিয় কৰিছিলে গ্ল'ৰিফাই? টু কণ্ট্ৰল অভাৰ দেয়াৰ সামন্তস. The Gupta rulers also glorified themselves through their court poets, to control their samantas, to control their samantas. So Gupta ৰজাসকলে কি কৰিছিলে, তেওঁলোকৰ নিজক কি কৰিছিলে, প্ৰশংসা কৰাইছিলে. কাৰ হতুৱাই কৈছিলে, তেওঁলোকৰ যিসকল ৰাজ্যত যিসকল কবি আছিলে, তেওঁলোকৰ ৰাজসভাত যিজন কবি আছিলে, সেই কবিৰ দ্বাৰা কি কৰিছিলে, প্ৰশংসা কৰাইছিলে. আৰু কিয় কৰাইছিলে, তেওঁলোকে যাতে প্ৰজাই তেওঁলোকক মানি চলে, বা তেওঁৰ যিসকল সামন্ত আছিলে সেই সামন্তসকলে তেওঁক যাতে মানি চলে. চ' উদাহৰণস্বৰূপে আমি কাৰ কথা ক'ব পাৰোঁ, সমুদ্ৰগুপ্ত. চ' সমুদ্ৰগুপ্তই লিখাইছিলে কি, প্ৰয়াগৰ প্ৰশস্তি কাৰ হতুৱাই লিখাইছিলে, হৰিখানৰ হতুৱাই লিখাইছিলে. চ' সমুদ্ৰগুপ্ত ইনস্ক্ৰাইবড প্ৰয়াগৰ প্ৰশস্তি বাই হৰিসেনা, হিজ কোৰ্ট পয়েট. চ' এনেকুৱা ধৰণৰ কিছুমান কি কৰিছিলে, নিজক গ্ল'ৰিফাই কৰিবলৈ বা নিজৰ প্ৰশংসা কৰিবলৈ বা নিজৰ সাম্ৰাজ্যখন চলি থাকিবলৈ বা প্ৰজাই তেওঁলোকৰ কথা শুনিবলৈ ৰজাই কিছুমান কি কৰিছিলে, আমি ষ্ট্ৰেটেজি বুলি ক'ব পাৰোঁ, কিছুমান কৌশল অৱলম্বন কৰিছিলে আৰু তেওঁলোকৰ নিজৰ উচ্চ পদমৰ্যাদা দাবী কৰিছিলে. গতিকে আজি ক্লাছটো ইয়াতে সামৰিছোঁ. নেক্সট ক্লাছত আমি কি কৰিম, চেঞ্জিং কাণ্ট্ৰি চাইড আমি আলোচনা কৰিম. গুড বাই.